ৰনি তহঁতৰ হ'লনে? ওলাওঁতে ইমান সময় লাগে নেকি? অ ৰ ৰ হ'লেই, চুমি ওলাই আছে। মোৰ হ'লেই ৰ, চুমি ওলাই আছে। হাই গাইজ, এতিয়ালৈ যদি মোৰ কেয়াৰ মিক্সাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক আৰু লগতে থকা বেল আইকনটি প্ৰেছ কৰক। আৰু যদি ভিডিঅ'টো সঁচাকৈ চাই ভাল লাগে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। বহুত ভাল লাগিল দেই, সঁচাই বহুত ভাল লাগিল। ঐ ৰশ্ম, তহঁতে আগলৈ ব, মই গাড়ীখন আনিছোঁ। ঐ ৰাণী, সি অহালে এইখিনিতে বহু দে। ঐ খুন, তোক এইবাৰৰ সৈতে তিনিবাৰ ৱাৰ্নিং দিয়া হ'ল, তই মোৰ কথা নুশুনিলি। এইকেইটা কোন আৰু? শুন দেন, এইবাৰ কাৰণে মোক লাষ্ট চান্স দে, প্লিজ প্লিজ। মই আৰু কেতিয়াও এনেকুৱা ভুল কাম নকৰোঁ, প্লিজ প্লিজ প্লিজ। আৰে খুন, মই তোক এবাৰ নহয়, দুবাৰ নহয়, তিনিবাৰকৈ হ'ল ৱাৰ্নিং দিয়া। সৰি দেন, সৰি, মই আৰু কেতিয়াও এনেকুৱা ভুল কাম নকৰোঁ। আৰে চুপ, দে না বে। হেই, কি যা আছ, ধৰি আন তাইক। তহঁতে মোক একোডাল কৰিব নোৱাৰ। ঐ ছোৱালী, তই ইমান সাহস হা, তই ভিডো কৰ, তই ভিডো কৰ। ঐ কিয় কৰিছিলি হা, তোক কোনে পঠাইছিলে?
অ টাটা অ বস কোন তাক মোৰ ওচৰলৈ লৈ আহ তাইৰ লগত মোৰ পুৰণা হিচাপ নিকাচ আছে আৰু তাই খুদ তাই কাক কাক ভিডিঅ' দিছে অকে বস ঐ এক লৈ বল ওচৰ কিবা পুৰণা হিচাপ নিকাচ আছে মোবাইল দে ঐ যা তই মানে আবে তো ইমান খা অ সুমি তই ক'ত আছ মোৰ ওচৰলৈ আছো আৰা মই গৈছো অ ৰাহুল তই মোৰ ওচৰলৈ আছো অ ৰ গৈছো তই আহিলি তোৰ লগত কথা এটা আছে ৰাণীক যেনে কিডনেপ কৰিছ কি কিমান সময় আৰু কেতিয়া বেছি সময় হোৱা নাই তাৰ মোলৈ জি পি এছ পঠাইছে মই অলৰেডি চাইডে গম পাই গৈছোঁ এতিয়া কি কৰিম বুলি ভাবিছ তালৈ যাম বুলি ভাবিছনে ঐ ভিডিঅ' দিয় হা থাক এতিয়া সমুদ্ৰ তোৰ সেই আগৰ ঘটনাৰ কথা মনত পৰেনে পৰে আজিও সেই দৃশ্যটো মোৰ চকুত ভাহি থাকে সেই দিনটো আছিল ঐ শুন তাত যিকোনো কাম হ'ব পাৰে মই একদম ভয় নকৰিম ঐ ডিউটি ভালৰে দে ভিতৰত যাতে কোনো সোমাব নোৱাৰে আৰু যদি কেনেবাকৈ ভিতৰত কোনোবা সোমায় গম পাইছই নহয় এইটো লৈছ হয় কিন্তু ভালদৰে চলাবি
সমুদ্র এক মারি পেলাও নেকি র মারিব না লাগে কিয় মারিব না লাগে তাক যদি মারি দু গিয়ানসি কেনেকো উঠা করি তেনহলে কি করিবি কি করিব লাগে মই কৰি আছো তই চিন্তা নকৰিবি জ্ঞানসীক কত থ কোন জ্ঞানসী জ্ঞানসীক চিনি নাপাও মই কোন জ্ঞানসী চিনি নাপা ইয়াহু চেষ্টা কৰিছিলো কিন্তু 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 নোৱাৰিলো বস ঠিক আছে হ'ব ৰক বস সিহঁত দুটা গৈছে বস সিহঁত এতিয়া বহুত দূৰ সোমালে গৈছাগে ৰাজা তহঁতৰ দুটা চিকাৰ আছে আৰু তহঁত যা সেই চিকাৰ দুটা নিজে চিকাৰ কৰি ল অ'কে বছ ঐ বল ইহঁতক খতম কৰি দিওঁগৈ সিহঁত কোনি গ'ল নেজানো সিহঁতক মই তাতে পাইছিলো বল বল তই দেখি যা আৰু মই দেখি যাওঁ
তই আকৌ আহিলি, তোক কেতিয়া এৰিছিলোঁ কিন্তু এতিয়া নেৰো। তই মই তোকে বিচাৰি ফুৰিছোঁ, মই গম পাইছোঁ তই আহিবি বুলি। ঐ কি যা আছ, ধৰি দিয়া য়াহু। যোৱা কথাবোৰ বাদ দে, এতিয়া কিবা ভাবি লাভ আছে জানো? হয় দে, ময়ো সেই পুৰণা কথাবোৰকে ভাবি আছো। ঐ তহঁতে মোক ইয়াত কিমান দিন এনেকৈ ৰাখিবি? সমুদ্ৰ আহি আছে, তহঁতক এটা এটা কৰি মাৰিব, কি বুলি ভাবিছা? সমুদ্ৰ আহি আছে, ঐ সমুদ্ৰই মোক কিডাল কৰিব? কুডাল কৰিব নোৱাৰে। সমুদ্ৰ আহিব আৰু মোক মাৰিব, সমুদ্ৰ আহিব। ঐ চাই আছো মই। এতিয়াই তোক মাৰিব পাৰো। তই মোক যিমান দিনে নাৰাখ, সমুদ্ৰ তোক মাৰিব, বুজিলি? ঐ তোক চাই আছো মই। তই মোক একোডাল কৰিব নোৱাৰ। কত পলাইছ? তই মোক ভয় খালি ন, মই একো কৰা নাই, মই একো নকৰিম নহয়।
বল চাললি দে বস ঐ বল কত পলাইছ সমুদ্র সমুদ্র ইয়াক সুদাই নেবি তই ৰাণী কৰ ৰাখিছে চাগ যা ঠিক আছে এটা এটা যদি মোৰ লগত সাহস আছে ঐ ইয়াক মাৰিবলৈ কোনো বন্দুকৰ দৰকাৰ নাই এইবোৰ বেলা আৰু যা এটা এটাকৈ খতম কৰি দে শুদ ইহঁতক এটা এটাকৈ জানল কুকুৰ লাগিবি নেকি মোৰ লগত ঐ সমুদ্র ঐ তই জংগলত থাকিলি বুলি কি তোক মই বিচাৰি নাপাম মই তোৰ ভয়ত পলোৱা মানুহ নহয় লাগ মোৰ সতি দম আছে যদি Ooh!
তোক ইয়াতে ৰাখিছে, আমি আহি গ'লো, বল বল জলদি যাব লাগে।